পুনৰ ৰবিবাৰ আহিল আজি, আপোনালোকে গম পায় মই অনলি ফৰ ৰবিবাৰে এটা সৰু ভিডিঅ' দিম, ঘৰত আহিব পাৰোঁ দুই চাৰি ঘণ্টাৰ কি পাৰোঁ নাই, গতিকে কিনো দিম আৰু এই ভাতটোকে দিং আৰু, এইটো ভাতকেৰেলা ভাজা, তাৰপিছত এইটো মাংস, এইটো চাটনি বনাইছে দেই মিলাই কিবা কানি নাৰিকল চাৰিকল কি কানি বনাইছে বনাইছে আৰু নাজানো কাজু বাদাম, তাৰপিছত এইটো পটল, এইটো নিম্বু টেঙা, গতিকে লোকেল মাছ চৰি লোকেল মুৰ্গী, লোকেল মুৰ্গী এই লেগ পিচ বনাইছোঁ, হা লেগ পিচ সৰু সৰু মুৰ্গী চাৰিটা লেগ পিচ তাৰে এটা লৈছোঁ, গতিকে লেগ পিচটো পিছত খাম নেকি আৰু জোল দৈ খাই লওঁ, মজাও মজা বৈদ্য মজা, বৈদ্য গতিকে আপনাদের যদি ভাত খাই লওয়া নাই মনে চিন্তা আরামত খাই লোক, আরামত থাকক, শান্তিত থাকক, সুখত থাকক, সকলে আমি মিলিজুলি চলিব লাগিব, গতিকে ভিডিওটো বেশি লম্বা নকরো, শেয়ার করলে ভাল পাম আর মানে আগলে বনাবলে, গতিকে বেশি লম্বা নকরো, ওকে।